দুজন নলে-গলে লগা বন্ধু আছিল। নাম বিকাশ আৰু বিশ্বজিৎ। দুয়ো এইবাৰ মেট্ৰিক দিব, সেয়েহে দুয়ো পঢ়াত ব্যস্ত। যদি জীবনৰ ৰংবোৰে লুকা ভাকু খেলে, যদি আশাৰ চাকিটি উমি উমি জ্বলে, তথাপি বন্ধু আগুৱাই যাবা, তথাপি বন্ধু আগুৱাই যাবা, পিছলৈ ঘূৰি নাচাবা। যদি জোনবেলি তৰায়ো মুখ ঢাকে, যদি মুক্ত আকাশৰ ৰদেও নাহে, তথাপি বন্ধু মনোবল ৰাখিবা, তথাপি বন্ধু মনোবল ৰাখিবা, শেষত সকলো পাবা, শেষত সকলো পাবা। যদি জীৱনৰ ৰংবোৰে লুকা ভাকু খেলে, যদি আশাৰ চাকিটি উমি উমি জ্বলে, তথাপি বন্ধু শুনটো ভালকে বহিছা, ভালকে বহিবা দেই। ভাত খালেহি আহা। পিছলৈ ঘূৰি নাচাবা, পিছলৈ ঘূৰি নাচাবা। নানা রঙে ভরা আমার এই জীবন, সুখ দুঃখ করু আলিঙ্গন। নানা রঙে ভরা করু আলিঙ্গন, মরিচিকা খেদি হাহাকার করু আমি, মরিচিকা খেদি হাহাকার করু আমি। পঢ়া কেনে চলিছে? পঢ়া শুনা চলি আছে তোৰ? তুমি মোৰ ঘৰৰ পৰা আহা আৰু মোৰ মান সন্মান তোমাৰ লগত জড়িত হৈ আছে। আৰু শুনা, মোৰ এবাৰ কিন্তু তোমাৰ ৰিজাল্ট ভাল হ'ব লাগিব। মই এটা চেষ্টা কৰি আছো। জীবন পথত আছে ঘাট প্ৰতিঘাট, নিশাৰ শেষত আছে প্ৰভাত। লাগি আছে আহিলা? এই পৰীক্ষা এদায় হৈছে, পৰীক্ষাতে অলপ ঘৰতে মাতি দিবলগীয়া হ'ল। পৰীক্ষা কেনে কৰিলা? পৰীক্ষা ভালে হ'ল। এই ঘৰতে আছে? ঘৰতে আছে। মই তাৰ ওচৰলৈ যাওঁ। বহি আছ? তুমি আহিলা? আহা বহাই। বহুত দিনৰ মূৰত যে। সেই বহি আছা? বহি আছো। ওলাই যোৱা নাই নেকি? ওলাই যোৱা নাই, ঘৰতে বহি আছো। তাৰপিছত কোৱাচোন পৰীক্ষা কথা। পৰীক্ষা গ'ল আৰু ইমান বেয়া হোৱা নাই, ভালে আছে। তোমাৰ? মোৰ ভালে হ'ল। মোৰ ইমান ভাল নহ'লে যিমান ভাবিছিলো। তাৰপিছত ব'লা আজি আমাৰ সন্ধে, বহুত দিন যোৱা নাই তুমি। মাক দিব লাগিব। মাক মাতি দিয়া নহ'ব, বেছি দেৰি নকওঁ। মা বিলাকচোন। গৈছো। শুনো কৈ দিয়ক ইয়াক থাকিব লৈ যাওঁ আজি। ই জানো যায় নাযায় ইয়াত ন? তাকে বহুত দিন যোৱা নাই আমাক মায়ে কৈ আছে আৰু তাকে লৈ যাওঁ আজি। কাইলৈ গুচি আহিব আকৌ। ঘূৰিবা দেই, ভালকে ভালকে। ঠিক আছে, তুমি যোৱা কাপোৰ পিন্ধিবা। তুমি বহা দেই। বাকী ভালনে আপোনাৰ? আমাৰ ভালে। মাহঁতে কৈ থাকে যাব এদিন। তাৰপিছত খুৰাটো ভাল? তেওঁ অফিচলৈ গ'ল চাগে?
অ বিকাশ বন্ধ মত যে অ পৰীক্ষা শেষ আছিলে যে সেইটো পৰা ভালে খবৰ খাতি ভালে ভালে অ মাহঁতৰ ভাল ভালে ভালে এই পৰীক্ষা কেনে গ'ল ভালে গ'লে গ'ল পৰীক্ষা ভালে হ'ল অ তুমি যোৱাচোন এই খুৰী আছে মই অকণমান হা ঠিক আছে আজি বৰ ভাল লাগিব ন ভাঙিলো মই তালৈ যোৱা নাই আগত তালৈ মই যোৱা নাই আগত মা এই চাহ লৈ লম বিকাশ আহিছে বিকাশ আহিলা চাহ খোৱা বহুত দিন আগত তুমি খুব পঢ়িলে পুৰা ফালিলে পৰীক্ষা কেনেকুৱা হৈছে তোমাৰ পৰীক্ষা ভালে আছে ভালে হৈছে চাহ খোৱা ঠিক আছে ফুৰিবলৈ যাব লাগিব এতিয়া বন্ধ এতিয়া পুৰা এনজয় কৰিমগৈ ন তোমাৰ ভাল হৈছে ইমানো ভাল দেউতা বহুত আশা কৰিছে যদি কেনেকুৱা দেউতা আশা যদি মই ৰিজাল্ট কৰিব নোৱাৰো নহয় বহুত বেয়া হ'ব তোমাৰ এনেই ভাল হ'বই পৰীক্ষা ভগৱানৰ ওপৰতে কথা হৈছে একো নহয় ভাল হ'ব সময় বৰ নিষ্ঠুৰ কাৰো বাবে নৰয় নদী সোঁতৰ দৰে এনেদৰে এদিন মেট্ৰিকৰ ফলাফল আহে বিকাশে অসমৰ ভিতৰত প্ৰথম স্থান পাবলৈ সক্ষম হ'ল আৰু বিশ্বজিতে ষ্টাৰ মাৰ্ক পাবলৈ সক্ষম হ'ল কিন্তু বিশ্বজিতৰ ৰিজাল্টত দেউতাক সুখী নহ'ল তই মোৰ মা নন্মান খালি তোক মই কি দিয়া নাছিলো তোৰ লগৰ বন্ধু বিকাশ চা অসমৰ ভিতৰত প্ৰথম স্থান পাইছে আৰু তাৰ মাৰ বাপেকৰ নাম চলাইছে আৰু তই ইমান বেয়া ৰিজাল্ট কৰিলি মই সপোনত মন নাছিলো নহয় না তোক পিতাই যে ইমান বেয়া ৰিজাল্ট কৰিব বুলি মোৰ লগৰ ষ্টাফবোৰক কি বুলি মই তোক কেনেকৈ চিনাকি দিম এইটো মোক পুত্ৰ দেউতা মই বহুত চেষ্টা কৰিছিলো দেউতা প্লিজ মোক মাফ কৰি দিয়ক নেমানিবি তই মোক চেষ্টা কৰি আঁতৰ তোক মই কি দিয়া নাছিলো সৰুৰ পৰা মই যি লাগে মই তাকেই দিছিলো যি বিচাৰো মই তোক তাকেই দিছিলো ইমান মৰম চেতা কৰিছিলো তই মোৰ আশাবোৰ বিফলে পঠালি তোক মই কি দিয়া নাছিলো মোৰ আশাবোৰ চব বিফলে গ'ল নহয় না মোৰ চব বিফলে গ'ল বন্ধু অ বন্ধু দৰ্জাখন খোলা আকৌ অ বন্ধু বন্ধু দৰ্জাখন খোলা কালি মই নিচা অকণমান খাই তোমাক কিবা কিবি ক'লো বেয়া পালা নি খোলা আকৌ অ বন্ধু দৰ্জাখন খোলা বন্ধু তুমি মোক বেয়া পাইছা ন অ বন্ধু দৰ্জাখন খোলা আকৌ তই মোক মাফ কৰি দে অ বন্ধু দৰ্জাখন খোলা আকৌ বন্ধু मर के भी न वादा अपना तोड़ेंगे
तुझे का साथ कभी ना छोड़ेंगे अपना तो सदियों जन्मों का नाता है जान से जान को कौन जुदा कर पाता है तेरे सिवा দেউতা মই বহুত চেষ্টা কৰিছিলোঁ দিনে নিশাই পঢ়িছিলোঁ দেউতা আৰু কি জানা সদায় ক্লাছত মন দিছিলোঁ সদায় ভালদৰে পঢ়িছিলোঁ দেউতা মই কোনো এটা সময়ৰ অভাৱত ব্যয় কৰা নাছিলোঁ দেউতা আৰু কি জানা কিছুমান ল'ৰা দৰে নিচাযুক্ত দ্ৰব্য খাই সময়বোৰ পাৰ কৰা নাছিলোঁ দেউতা আপোনাৰ মান সন্মান নষ্ট কৰা কোনো বেয়া কাৰ্য কৰা নাছিলোঁ দেউতা পিছে ৰিজাল্টটো বেয়া হোৱাৰ বাবে চাগে তোমাৰ মান সন্মানবোৰ নষ্ট হৈছে ন আৰু তোমাৰ ষ্টাফৰ লগৰবোৰৰ আগত কি ক'বা আৰু মানুহবোৰৰ আগত কেনেকৈ মুখ দেখুৱাবা ন সঁচাই মই ভাল ৰিজাল্ট কৰিব নোৱাৰিলোঁ দেউতা সকলোৰে মগজু ক্ষমতা একে নহয় দেউতা আৰু তুমি কৈছিলা আজিৰ পৰা তই মোৰ পুত্ৰ নহয় সঁচাই কোনো বৰ ভাল লাগিছিল তোমাৰ মুখত দেউতা তোমাৰ দুখ হোৱাটো মই নিবিচাৰোঁ দেউতা তোমাৰ চকু আগৰ পৰা মই আঁতৰি যাম চিৰদিনৰ বাবে দেউতা তুমি সদায় হাঁহি ফূৰ্তি কৰি সুখত থাকিবা দেউতা দেউতা তই মোক মাফ কৰি দিবিনে পাৰিলে দেউতা আকৌ যদি মই তোমাৰ পুত্ৰ হৈ জন্ম হ'লো তোমাৰ মান সন্মানবোৰ ৰক্ষা কৰিম দেউতা দেউতা তুমি মোক মাফ কৰি দিবা মা তুমি চাগে বৰ দুখ পাবা ন তোমাৰ প্ৰেৰণাবোৰে মোক আজি বৰকৈ কন্দুৱাইছে মা আৰু মা দেউতাক ক'বাচোন মোৰ বাবে চকু পানী নুটুকিবৰ বাবে তেওঁৰ বাবে মান সন্মানবোৰে অৱশ্য দেউতাই কান্দিলে মই বৰ দুখ পাম মা তোমাক বিশ্বাসঘাতকতা কৰাৰ বাবে চাগে তুমি মোক পুৰেতো জীৱন খং কৰি থাকিবা ন মা তুমি মোক ক্ষমা কৰি দিবা নহ'লে আত্মাটোৱে সদগতি নাপাব জানা মা তুমি মোক ক্ষমা কৰি দিবা চিৰদিনৰ কাৰণে গুচি গ'লো নয়না মই সেইদিনা মদ খাই তাক কিবা কিবি কৰো বুলি সি এনেকুৱা বেয়া ডিচিশ্যন ল'ব লাগিলেও নয়না সি বৰ বহু নিষ্ঠুৰ নয়না তুমি তাৰ মাক নাছিলানে আৰু মই তাৰ দেউতাক নাছিলো নে নয়না সি বৰ নিষ্ঠুৰ নয়না মোক আজি পুৰা কোনে দেউতা বুলি মাতিব আৰু তোমাক কোনে মা বুলি মাতিব বন্ধু